আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্ৰিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ যে আমাৰ ঘৰৰ ভিতৰত যেতিয়া ৰং কৰে তেতিয়া কেনেকুৱা কি কি ষ্টেপ হয়, তাৰ ষ্টেপখিনি মই আপোনালোকক দেখুৱাম। আৰু আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিব আৰু সম্পূৰ্ণ চোৱাৰ পিছত এটা কমেণ্ট কৰি থৈ যাব। যদি প্ৰথমবাৰৰ কাৰণে চাই আছে মোৰ ভিডিঅ' তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ঠিক আছে ফ্ৰেণ্ডছ, এতিয়া চাওক ফ্ৰেণ্ডছ, প্ৰথমতে এই ৱালখন যিখন মোৰ পিছফালে আপোনালোকে দেখি আছে সেই ৱালখন প্ৰথমতে চফা কৰি ল'লে। চফা কৰিলে তেওঁলোকে ব্ৰাছ আৰু চিজ পেপাৰ লৈ পেলাই চফা কৰি ল'লে। আৰু ইয়াৰ পিছত কি কি কৰে হওকচোন চাই যাওঁ আমি। প্ৰথমে কালাৰ আছিলে, কালাৰটো আমি এৰুৱাই পেলাই এতিয়া আকৌ কুকিং কৰি আছোঁ। কুকিং কৰি পেলাই ইয়াৰ পিছতে আপোনাৰ ৰং প্ৰাইমাৰ হ'ব, চিৰিজ হ'ব, চিৰিজ হোৱাৰ পিছত প্ৰাইমাৰ হ'ব, প্ৰাইমাৰ হোৱাৰ পিছত আমি ৰং কৰি ফাইনেল কৰি দিম। চক ফ্ৰেণ্ডছ, তেখ আপোনালোকে শুনিলে যে তেখেতে প্ৰথমতে ৱালখন চফা কৰি ল'লে চেণ্ড পেপাৰ ব্ৰাছ এইবিলাক মাৰি পেলাই, আৰু তাৰপিছতে তেওঁ কৰিব এতিয়া পুটিং। আৰু পুটিংটো আহে এনেকুৱা ধৰণৰ পাউডাৰ ফৰ্মত আহে, এইটো চাওক একদম মিহি হয়। আৰু ইয়াতে তেওঁলোকে মিক্স কৰিব পানী, ঠিক আছে। আৰু এই পুটিং যিটো হয় ন, এই পুটিং কৰাটো বহুতেই ইম্পৰ্টেণ্ট ষ্টেপ হয় আমি এখন যদি ভাল ৱাল পেইণ্ট পাব বিচাৰোঁ। পাউডাৰত আমি পানী দি এইটো পুটিংটো বনাই আছোঁ। আচ্ছা আচ্ছা, বনাই পেলাই তাৰপিছত এই পুটিংটো আপোনাৰ এনেকুৱা আঠা টাইপৰ হ'ব লাগিব, আঠা নিচিনা হ'ব লাগিব, কেনেকুৱা পানী মানে সেইটোৱে আমাৰ হিচাপত তেনেকুৱা দিওঁ আমি, কোনো জোক নাই কি পানী। এতিয়া চাওক ফ্ৰেণ্ডছ, এই দাদাজনে এই পুটিংখিনি ৰেডি কৰি আছিলে আৰু হিচাপটো তেখেতে ক'লে যে যেতিয়া পানী মিক্স কৰিব তেতিয়া এই যিখিনি পাউডাৰ হয় পাউডাৰখিনিৰ মানে এটা আঠা নিচিনা হ'ব লাগিব আৰু এই ধৰণে হ'ব লাগিব, ইমানটো জোখত ৰাখিব লাগিব। আৰু এতিয়া তেওঁলোকে এইখিনি যিখিনি বনালে পেষ্ট, সেই পেষ্টখিনি তেওঁলোকে ৱালত সানি গৈছে। আৰু ইয়াৰ কাৰণে তেওঁলোকে ব্যৱহাৰ কৰিছে চাওক দুখন প্লেট, আৰু কেনেকৈ এখনত লৈছে আনখনেদি সানি গৈছে। এই ধৰণে তেওঁলোকে গোটেইখিনি চিলিং আৰু ৱালত দুটা ছাইডে কৰি গৈছে। ফ্ৰেণ্ডছ, এই পুটি কৰাটো এটা বহুতেই ইম্পৰ্টেণ্ট ষ্টেপ হয়। আমি যদি বিচাৰোঁ এখন মিহি ৱাল তেতিয়াহ'লে এই পুটিটো কৰিবই লাগিব। আৰু ইয়াত যিমান যি ফুটা চুটা ৱালত যদি কিবা ক্ৰেকো থাকে তেতিয়াহ'লে এই সকলোখিনি এই পুটিৰ সহায়ত নাইকিয়া কৰি দিব। ইয়াতে তেওঁলোকে কৰিছিলে দুটা কোট পুটিৰ, প্ৰথমতে এটা কোট কৰি পেলাই শুকুৱাই ল'লে, তাৰ ওপৰত তাৰ নেক্সট কোটটো কৰিছে। এইটো দেখিছে আগতে এটা কোট অলৰেডি কৰি থোৱা আছে, তাৰ ওপৰত এতিয়া নেক্সট ছেকেণ্ড কোটটো কৰি আছে। এতিয়া চাওক ফ্ৰেণ্ডছ, এই পুটিংখিনি যে কৰিছে এইখিনিতো তেওঁলোকে শুকাবলৈ দিছে, মানে এটা দিন তেওঁলোকে শুকা এনেকেই থৈ গ'ল পুটিংখিনি সানি পেলাই। এতিয়া চাওক ফ্ৰেণ্ডছ, পুটিংখিনি কৰা হৈ গৈছে আৰু তাৰপিছত তেওঁলোকে কৰিছে এই চিজ পেপাৰেদি এইখিনি মিহি কৰি আছে। সেইটো কাৰণে তেওঁলোকে লৈছে চিজ পেপাৰ আৰু এইটো কৰিছে নেক্সট ডে, মানে পিছদিনাখন কৰিছে। প্ৰথম এটা দিনটো তেওঁলোকৰ লাগি গ'ল এইখিনি পুটিংখিনি লগাওঁতে আৰু নেক্সট ডে তেওঁলোকে চফা কৰিছে। কৰাৰ পিছত ভালকৈ ঝাৰু মাৰি লৈছিলে আৰু এয়া হৈছে প্ৰাইমাৰ। প্ৰাইমাৰটো কৰিব আৰু প্ৰাইমাৰত মিক্স কৰিছে তেওঁলোকে পানী। ইয়াৰ যিটো ৰেচিঅ' হয় সেইটো 1:1 হয়। পানী যিমান মিক্স কৰিব সিমানেই তেওঁলোকে মিক্স কৰিছে এই প্ৰাইমাৰটো। এয়া চাওক, এইখিনি চব ডিটেইলছ দিয়া আছে ইয়াত কি কি কৰিব লাগে নালাগে কেনেকৈ কৰিব লাগে। এই প্ৰাইমাৰটো কৰা হৈ যোৱাৰ পিছত 3-4 ঘণ্টালৈ এইখিনি প্ৰাইমাৰখিনি ভালদৰে শুকাবলৈ দিছিলে। ফ্ৰেণ্ডছ, প্ৰাইমাৰখিনি কৰি হৈ যোৱাৰ পিছত তেওঁলোকে শুকাবলৈ দিলে আৰু তাৰপিছত ইয়াত এপ্লাই কৰিব যিটো ফাইনেল কালাৰ কোড, এই কোডটো। ইয়াত এইটো লৈছে পিচ কালাৰ আৰু ইয়াতে মিক্স কৰিছে তেওঁলোকে পানী। ইয়াতে কালাৰ কৰিবলৈ ব্যৱহাৰ কৰা হৈছিলে এছিয়ান পেইণ্ট আৰু এছিয়ান পেইণ্টৰ যিখিনি ইনষ্ট্ৰাকশ্যন আছিলে এইখিনি আছিলে। এতিয়া চাওক ফ্ৰেণ্ডছ, হোল প্ৰচেছটো যদি আমি চাবলৈ যাওঁ, ইয়াত প্ৰথমতে কৰি ল'লে তেওঁলোকে চফা আৰু চফা কৰাৰ পিছত তেওঁলোকে এপ্লাই কৰিলে পুটিং আৰু পুটিং কৰাৰ পিছতে তেওঁলোকে চেণ্ড পেপাৰৰ সহায়ত পুটিংখিনি মিহি কৰি ল'লে আৰু তাৰপিছতে এপ্লাই কৰিলে তেওঁলোকে প্ৰাইমাৰ।
প্রাইমারটো করে হয়ে যাওয়ার পিছত তেওঁলোকে শুকাবলে দিলে আর তারপরে ফাইনাল যেটা কালার কোড হয় সেই কালার কোডটো করে দিলে। আর ইয়াত ব্যবহার করা হয়েছিল দুটা কালার, এটা হয়েছে পিস কালার আর ইটু হয়েছে পিঙ্ক কালার। এখন ওয়ালত এই দেখেছে আপনাদের পিঙ্ক কালার করে থাকা আছে। এয়াই হয়েছে সব ফ্রেন্ডস আমার ওয়ালের ফাইনাল লুক, কেনকা লাগিলে আপনার জানাব আর যদি ভাল পাইছে লাইক কমেন্ট আর শেয়ার এটা করে দিব। ঠিক আছে ফ্রেন্ডস, অহাবার আকো লগ পাম একটা নতুন ভিডিও নতুন কাম লো আহিম। তেতিয়ালৈকে সকলোৱে ভালে থাকক, সুস্থ থাকক, নমস্কার।